হাতীমূৰাৰ মথাউৰি ভঙা আজি বাৰটা দিন হ'ল আৰু দেখা গৈছে এতিয়াও হাতীমূৰাৰ সন্মুখৰ যি কফাৰ ডেম আছিলে সেই কফাৰ ডেম নিৰ্মাণ কাৰ্য চলি আছে আমাৰ পোনে পোনে সেই দৃশ্য দেখুৱাম এয়া হৈছে হাতীমূৰা যি ছুইচ গেট হাতীমূৰা মথাউৰি সংলগ্ন ছুইচ গেটৰ সন্মুখৰ যি কফাৰ ডেম সেই কফাৰ ডেম এইদৰে পাৰ কোপাইন আৰু লগতে এয়া জিঅ' বেগ পাৰি এই অংশটো বন্ধ কৰাৰ চেষ্টা চলাইছে কিন্তু এয়া আধা কাম হৈছে যদি এতিয়াও মূল অংশ বন্ধ কৰিবলৈ বাকী আছে কিয়নো পানীৰ সোঁত এতিয়াও আছে ব্ৰহ্মপুত্ৰৰ পানী এই ভঙা অংশৰে বৈ আছে এতিয়াও কলঙলৈ আৰু যোৱা দুই দুই তাৰিখে দুই জুলাইত যি ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী হাতীমৰা ছুইচ গেট সংলগ্ন যি যি মথাউৰি মথাউৰি ভাঙি দিছিল যাৰ ফলত জলপ্ৰয় হৈছিল আৰু সেইদিন ধৰি ক্ৰমান্বয়ে জলস্তৰ কিছু হ্ৰাস পাইছে আৰু এই মুহূৰ্ততো জলস্তৰ হ্ৰাস পাইছে কলঙৰ আৰু কিন্তু যি পানী অহা সুঁত ব্ৰহ্মপুত্ৰৰ পৰা যি এই যি নলা আছে নলা কাটি দিয়া হৈছিল বাৰিষাৰ পূৰ্বে বা এই ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ পূৰ্বে নলা কাটি হাতীমূৰাৰ মন্দিৰৰ সময়ৰ পৰা এই নলা এটা কাটি পানী অনাৰ ব্যৱস্থা কৰা হৈছিল কিন্তু এই যি কফাৰ ডেম কাটি দিয়াৰ পিছতে কিন্তু পৰিৱেশ সলনি হ'ল এই কফাৰ ডেম কাটি দিয়াৰ পিছতে ব্ৰহ্মপুত্ৰৰ পানী যেতিয়া ছুইচ গেটত খুন্দা মাৰিছিল ছুইচ গেটৰ তলেপৰাই পানী নিগৰিছিল কলং প্ৰায় বোৱতিয়ে হৈ পৰিছিল কিন্তু তেতিয়া জলস্তৰ বৃদ্ধি হ'ল তাৰপিছত দেখা গৈছে হাতীমোৰা যি মথাউৰি ভাঙি লৈ গ'ল এই পাৰহুনি পানী আৰু তাৰ পিছৰ পৰা দেখা গৈছে জলসম্পদ বিভাগ তৎপৰ হৈ এই অংশটো বন্ধ কৰাৰ চেষ্টা চলাই আছে কিন্তু এই মুহূৰ্তলৈকে সেই চেষ্টা সফল হোৱা নাই ইয়াত বালি ভৰ্তি জিঅ' বেগ বা পাৰকো পানী দি এই যি মথাউৰি ছুইচ গেটৰ সন্মুখৰ যি কফাৰ ডেম এই ডেম বন্ধ কৰাৰ চেষ্টা চলাইছে কিন্তু সেয়া এই এই মুহূৰ্তলৈকে কিন্তু তেওঁলোক সফল হোৱা নাই ইয়াত যিহেতু তেওঁলোকৰ বিষয়া কৰ্মচাৰী আছে আমি তেওঁলোকৰ কাষলৈও যাম যিহেতু তেওঁলোকৰ বাবে কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু এই পৰা এসপ্তাহ দিন ধৰি ইয়াত কাম চলি আছে পাৰকো পাইণ্ট কথাৰ লগতে যি ইয়াত জিঅ' বেগৰ কাম চলি আছে তাৰ যি হাতীমূৰা মাথাউৰি সংলগ্ন যি ছুইচ গেট আছে ছুইচ গেটৰ সন্মুখৰ যি কফাৰ ডেম কফাৰ ডেম ভাঙিবলৈ যি ভাঙি গৈছিল বা তেওঁলোকে কাটি দিছিল সেই কফাৰ ডেম তেওঁলোকে মেৰামতি কাম চলাই আছে ইয়াত ইয়াত কাৰ্যবাহী যিগৰাকী অভিযন্তা আছে অভিযন্তা গৰাকী ইয়াত আছে আমি তেওঁলোকৰো মতামত ল'বলৈ চেষ্টা কৰিম দেখা গৈছে এই মুহূৰ্তত আপোনালোকে এই কাম কৰি আছে এইটো বন্ধ কৰা যায় কেনেকুৱা ধৰণৰ কি পৰ্যায় আগবাঢ়িছে আমি এতিয়া জিঅ' বেগ আৰু মানে পাৰ্কুপাইণ্ট লাঞ্চিং কৰি আছোঁ মুখখন বন্ধ কৰিবৰ কাৰণে এইটো এটা মানে চ্যালেঞ্জিং জব হৈছে কিয় মানে এখন আমি বৌতি নদী ব্রহ্মপুত্র বৌতি নদীক মাছ বাৰিষা বন্ধ লগা অৱস্থা আহি পৰিছে এইটো আমি যিমান পাৰোঁ দিনে ৰাতিয়ে টুৱেণ্টি ফৰ বাই ছেভেন কাম চলি আছোঁ জিঅ বেগ মারি আসো দু সাইডের পর আর পার্কুপাইনের লৈ আছোঁ আস্ত বন্ধ লাগিব নহলেতো আৰু মানে এইটো ডুবি যাব সেইটো যিটো সিঙিছে সেইটোতো পিছত এদিন কৰিবই লাগিব কাৰণ সেইটো ৰোড কাম এম বেগ মানে তোর মথাউৰি হৈ থকা নাই এটা রাস্তা হৈ গৈছে এইটো এটা চেলেঞ্জিং জব কারণ বেলেগ মথা সেইটোতকৈ অলপ ডিফাৰেণ্ট এইটো এইটো ওলোটা মানে এনে জেনেৰেলি কি হয় আমার আৰু নদীবিলাক পেৰেলেল যায় মানে সমানে সমানে যায় মথাউৰি নদী যেনেকৈ যায় পাৰে পাৰে সমানে সমানে যায় থাকে তেতিয়া মথাউৰি এটা ছিঙিলে নদীৰ ফ'ৰ্চটো তাত খুন্দা নামাৰে মথাউৰিটোত খুন্দা নামাৰে চিধাকৈ গৈ থাকে এতিয়া কি হৈছে আমাৰ এটা মানে ডাইৰেক্ট কাৰেণ্ট পাৰপেণ্ডিকুলাৰ দিল মানে লম্ভভাৱে আহি আমাক এক খুন্দা মাৰি আছে তাৰ এগেনষ্টত কাম কৰিব লগা হৈছে সম্পূৰ্ণ ওল্টা বেলেগ মটাৰী চিঙনৰ নিচিনা ভালেখিনি চেলেঞ্জিং জব মানে ইয়াত কোনো ৰুল ৰেগুলেশ্যন একোৱে ফ'ল' কৰিব পৰা নাই আমি চব এক্সপ্ল'ৰ কৰিছোঁ দিনে নিশাই চেষ্টা কৰিছোঁ সোনকালে বন্ধ কৰিবৰ কাৰণে আমাৰ এটা আৰু এটা কথা সুধিম যেতিয়া দুহেজাৰ সোতৰ চনত এই মথাউৰি ভাঙিছিল তাৰপিছত তাৰপিছত ওঠৰ চনত মথাউৰি নিৰ্মাণ সম্পূৰ্ণ হ'ল ঊনৈছ বিছ এই এইকেইটা বছৰ কিন্তু মথাউৰিটো ভঙা নাছিল যেতিয়া ছুইচ গেট নিৰ্মাণৰ বাবে এই যিটো অংশ পুনৰ কাটি দিয়া হ'ল সেই তেতিয়াই দুৰ্বল হৈ পৰিছিল মথাউৰিটো কাটা হোৱা নাই এখিনিহে গেট নিৰ্মাণ কৰিবলৈ মথাউৰিটো পুনৰ কটা হৈছিল কটা হৈছে হৈছিল নেকি সেইটোতো মথাউৰি কাটিলে চুইচ গেটটো তেনেকৈ নিৰ্মাণ কৰে সকলো মানে য'ত য'ত চুইচ গেট নিৰ্মাণ কৰে তেনেকৈ নিৰ্মাণ কৰে মথাউৰিটো কাটি লৈ ক'ৰবাত যদি আগত মথাউৰি থাকে আকৌ চুইচ গেট হোৱাৰ পিছত আকৌ দকৈ কাটি দিয়াৰ কাৰণে বা দুৰ্বল হৈ পৰিছিলে এনেকুৱাতো দুৰ্বলৰ কথা নাই কাৰণ আমি ভালকৈ সেয়া কৰা গৈছিলে মানে দুৰ্বলৰটো কথা হ'ব নালাগে কাৰণ মজবুত মথাউৰিয়ে দেখাত মজবুতেই হৈছিল ৰাইজে সচেতন মহলে ৰাইজে অভিযোগ কৰিছে যে ছুইচ গেটখন নিৰ্মাণত বিসংগতি বা ছুইচ গেটখন মথাউৰিৰ লগত যিদৰে কানেক্ট হৈ থাকিব লাগিছিল বা ছাইডত গাৰ্ড ৱাল থাকিব লাগিছিল সেয়া নাই কি ক'বই মইতো সেইটো বুলি নাভাবোঁ মথাউৰি চিঙাৰ কাৰণ কাৰণ মথাউৰিও ছিঙিলে আৰু এটা হেয়া হয় প্রিভিয়াস আমি লক্ষণ এটা থাকে যে বয়লিং ওলাই চিপেজ ওলাই ইয়াত কোনো লক্ষণে নোলাল মানে যে মানে কিবা মানে আগত আমি কিবা স্টেপ লোব বা সাবধানতা অবলম্বন করবো কিবা ট্রিটমেন্ট করবো মানে সাডেনলি পাঁচ ছয় মিনিটের ভিতর বহি গৈছে তাত যেহেতু গার্ড ওয়াল নাই দোক বা কংক্ৰিটৰ অংশ মাটিৰ লগত সংলগ্ন হ'বলৈ তেনে কোনো মজবুতি নাই বুলি বহুতে কৈছে সেই সম্বন্ধে কি ক'ব সেইটো বিষয়ে মই একো নকওঁ কাৰণ সেইটো আমাৰ ৱেবকাছৰ যিটো ডিজাইন ৱেবকাছ মাৰ্চৰ সংস্থা যিটো ডিজাইনে ছুইচগেটখন বনাইছে সেই ডিজাইনমতে আমাৰ মানে কাম কৰা গৈছে গতিকে তাততো মানে ফল থাকিবতো নালাগে কাৰণ তেওঁলোকে দিয়া ডিজাইনমতে আমি কাম কৰিছোঁ চুইচগেট নিৰ্মাণত বিসংগতি নাই বিসংগতি নাই বিসংগতিটো থাকিব নালাগে কাৰণ তেওঁলোকে এটা ডাঙৰ সংস্থা বহুত ষ্টাডি কৰি ৰিপৰ্ট চিপৰ্ট চাই বহুত সেয়া বা আগতো আমাৰ বহুত কমিটি আছিলে সেই কমিটীয়েও নিৰীক্ষণ কৰি এই ছুইচ গেটখন মানে বনাই আছিলে নিশ্চয়কৈ তেওঁলোকে কৈছে এক দুৰ্ভাগ্যজনক ঘটনা কিন্তু মই দেখুৱাম এই দৃশ্য এইখন চুইচ গেট চুইচ গেটৰ মই দৃশ্য দেখুৱাম ইয়াত যেতিয়া সোতৰ চনত এই যি মথাউৰি ভাঙিছিল তাৰপিছত ওঠৰ চনত এই মথাউৰি পুনৰ নিৰ্মাণ কৰা হৈছিল ওঠৰ ঊনৈছ বিছ এই তিনিটা বছৰ কিন্তু বাহনি পানী এই মথাউৰি কাষলৈ আহিছিল কিন্তু তেতিয়া এই মথাউৰি ভঙা নাছিল এয়া স্থানীয় ৰাইজ বা ইয়াৰ সচেতন মহলৰ অভিযোগ বা তেওঁলোকৰ তেওঁলোকৰ মনৰ কথা কিন্তু বিছ চনত যেতিয়া ত্ৰিছ অক্টোবৰত এই ছুইচ গেট নিৰ্মাণৰ বাবে ইয়াত এই অংশটো কাটি দিয়া হৈছিল আৰু তাৰ পিছৰ বৰ্ষত যিহেতু কাটি দিয়াৰ সময়ত এই ছুইচগেট নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে এই যিটো কফাৰ ডেম এই কফাৰ ডেম দি সেই অংশটো বন্ধ কৰি লোৱা হৈছিল আৰু তাৰপিছত ছুইচ গেটৰ কাম নিৰ্মাণ কাৰ্য অব্যাহত আছিল আৰু ছুইচগেট নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছত প্ৰায় দহ পোন্ধৰ দিন পূৰ্বে এই যি কফাৰ ডেমটো কাটি দিয়া হৈছিল আৰু পানী গৈ ছুইচগেটত খুন্দা মাৰিছিল ছুইচগেটৰ তলেৰে পৰ দি পানী গৈছিল আৰু ক্ৰমান্বয়ে পৰৱৰ্তী সময়ত জলস্তৰ ব্ৰহ্মপুত্ৰ বৃদ্ধি হোৱাৰ লগে লগে ইয়াত পানী জলস্তৰ বৃদ্ধি হৈছিল এই পথৰে অহা পানী যি এই যি নলা কাটি দিছিল এই নলাৰে পানী বৃদ্ধি হৈ আহিছিল আৰু যাৰ ফলত এই দুই জুলাই তাৰিখে এই ছুইচ গেট সংলগ্ন যি অংশ এই অংশটো ব্ৰহ্মপুত্ৰৰ বাহনিৰ পৰা নাই কিন্তু ভাঙি নিছিল এতিয়া ৰাইজৰ মনত প্ৰশ্ন হৈছে যে ছুইচ গেট নিৰ্মাণতে বিসংগতি হৈছে নে অন্য কিবা কাৰণত এয়া মথাউৰিটো ভাঙিলে সেয়া অৱশ্যে তদন্ত কৰিলেহে পোহৰলৈ আহিব কিন্তু দুহেজাৰ সোতৰ চনত এই মথাউৰি ভাঙিছিল ওঠৰ চনত পুনৰ নিৰ্মাণ কৰা হৈছিল ওঠৰ চনত কিন্তু মথাউৰি ভঙা নাছিল ঊনৈছ চনত ভঙা নাছিল বিশ চনৰ বাৰিষাতো কিন্তু এই মথাউৰি ভঙা আছিল কিন্তু ছুইচ গেট নিৰ্মাণৰ পিছতে দেখা গৈছে এই মথাউৰি পুনৰ ভাঙিল আৰু এক জলপ্ৰলয় কলিয়াবৰ সৃষ্টি হ'ল আমি সেই দৃশ্য দেখুৱালোঁ এই স্থানৰ পৰা আজি হাতীমুৱাৰ এই স্থানত য'ত এতিয়াও তেওঁলোকে এই কফাৰ ডেম বন্ধ কৰিবলৈ চেষ্টা অব্যাহত আছে কিন্তু বৰষুণৰ বতৰ পানী বাঢ়ি আছে নদীৰ পানী বাঢ়ে কমেই এনেদৰে পানী আহি আছে কিন্তু পানীৰ যি সোঁত আছে কিন্তু তেওঁলোকে সেই বান্ধ বা এই কফাৰ ডেম এতিয়ালৈকে বন্ধ কৰিবলৈ সক্ষম হোৱা নাই